Welcome back to my channel, Dipankar'S. So, like, I'm going to go to the Puja Pujasaki upon Koilu. Adios, I'm Mahastomi. Zabarasu Nagaon town ole, aru Nagaon town no ebar puja kot kene kore sokol kin dekhaisu asolote jaborasil saptami na khoni ar proti bosor saptami ma jao kintu kali amar eta dihanor program asil mori gao thekane jabon roilo goti ke adi baisu jao aru kot kot Nagaon kene ke puja pati sokol kin explore korisu apnok dekhaisu goti ke apnok video sai thako Guys, I'm here to Nagaon town. I'm here to Puja Mondol. আমাৰ তৃতীয়খন পূজা মণ্ডপ বুলি যিখন আছে নগাঁও জিটি ফ্লোৰ মিলত থকা পূজা মণ্ডপ আৰু ইয়াতো প্ৰতি বছৰে ডাঙৰকে পূজা পতা হয় আৰু এবাৰো দেখিছে কি ধুনীয়া কৈ লাইটিংৰে সজাই পৰা তোলা হৈছে এতিয়া ভিতৰলৈ যাম আৰু ভিতৰৰ ধুনীয়াকে সকলোকিন দেখুৱাই আছো Guys, I'm here to see the Titiyakhan Puja Mondop. This is the Hobogar State Bank or Mukhote Ase. Yato Pusu Dangoke Pati Aru Ebar Dekhise Ekhon Mukhote Pura Kuhilari Duniya Ke Bonua Hoise. আমি আহিলো তে আমাৰ ছোটখন পূজা মণ্ডপ বুলি যিখন আছে নিজৰাজন পূজা মণ্ডপ আসলে ইয়ালে কোনোবাৰে আহা নাই এবা পুন প্ৰথমবাৰৰ কাৰণে আহিলো আৰু ইয়াতে প্ৰতি বছৰ দিনাকে পূজা মণ্ডপ সজা হয় আৰু এবাৰ দেখিছ কি দিনাকে সজাইছে Guys,
গাইজ আমি আহি পাই গলে আমার পঞ্চমখন পূজা মণ্ডপ যখন হয়েছে নগাঁও হিন্দু সন্মিলনীত থাকা পূজা মণ্ডপখন ইয়াতো প্রতি বছরে বহুত ডাঙরকে পূজা পাতে আর এবারও ইয়ার থিমটো হয়েছে আমার নগাঁও আমার গৌরব। গাইজ আমি আহি পাই গলে আমার ষষ্ঠখন পূজা মণ্ডপ যখন হয়েছে আমার নগাঁও বেঙ্গলী গার্লসত থাকা পূজা মণ্ডপ ভাগ আর ইয়াতে দেখেছে মানুষের কেনকা ভিড় আর ইয়াতে প্রতি বছরে বহু ডাঙরকে পূজা মণ্ডপ সজা হয় আর ইয়াতে দেখেছে এবার কি ধুনিয়াকে ব্যতিক্রমীকে পূজা মণ্ডপ সজাইছে। গাইজ আমি আহি পাই গলে আমার সপ্তমখন পূজা মণ্ডপ যখন আছে নগাঁও আই টি আইত থাকা পূজা মণ্ডপ ভাগ ইয়াতে বনাইছে ৰাম মন্দির আর দেখিছে ইয়াতো সেই বেঙ্গলী গার্লসের নিচিনা অবস্থা কেনকা মানুষের ভিড়। গাইজ আমি আহিলো এতিয়া আমার অষ্টমখন পূজা মণ্ডপ যখন আছে পানীগাঁও চারিআলি কালী মন্দিরের পূজা মণ্ডপ ভাগ এতিয়া আমি ইয়ার ভিতরলৈ যাম আর ইয়াতে দেখিছে মানুষের কেনকা ভিড়।
গাইছ আমি আহি পালোহি আমাৰ নবমখন পূজা মণ্ডপ আৰু যিখন হৈছে ৰাজস্থানী দুৰ্গা পূজা সংঘ আৰু যিখন আছে হৰগাঁৱত ইয়াত এবাৰ ৰামেশ্বৰম টেম্পলটো সজা আছে আৰু ইয়াত ইয়াতো দেখিছে মানুহৰ কিমান ভিৰ গাইছ আমি আহিলোঁ তেলাপতি পৰ্ণখন পূজা মণ্ডপলৈ আৰু ইয়াতে সজা আছে লক্ষ্মী নাৰায়ণ টেম্পল আৰু দেখিছে ইয়াতো মানুহৰ কিমান ভিৰ তেলিয়াপতি দ্বিতীয়খন পূজা মণ্ডপলৈ আৰু ইয়াতো দেখিছে পূজা মণ্ডপ বা ব্যতিক্ৰমীকৈ সজাই পৰা তোলা হৈছে আৰু ইয়াতে সকলোৱে চেলফি লোৱাত ব্যস্ত আমিও এতিয়া ভিতৰলৈ যাওঁ ভিতৰৰ দেৱীজনা দৰ্শন কৰি আহোঁ আমি আহিলোঁ তেলাপতি তৃতীয়খন পূজা মণ্ডপলৈ আৰু 2023 চনৰ দুৰ্গা পূজা স্পেচিয়েল ভিডিঅ'টো এইখন হৈছে শেষৰখন পূজা মণ্ডপ ইয়াতে চন্দ্ৰযান 3খন সজোৱা হৈছে আৰু কাষতে দেখিছে পৃথিৱীখন ধুনীয়াকৈ সজোৱা হৈছে তো গাইজ ফাইনেলি সেই ঘৰ পালোহি ৰাতি এতিয়া বাজি গ'ল টাইম 11:30 আছিলে নগাঁও ৰাতি মানে ইমানেই ভিৰ আছিল ন একদম মানে যাব পৰা যদিও মানে বাইক লৈ গৈছোঁ তথাপিও বহুত ভিৰ বাইক মানে বহুত জেগাত ৰাখি পেলাই খোজকাঢ়ি যাব লগা হৈছে মানে আই টি আইলৈ পূৰা বহুত দূৰ খোজকাঢ়িবলগা হৈছে মানে ইমানেই ভিৰ আৰু প্ৰায় মানে আই টি আই ভিতৰত সোমাওঁতে প্ৰায় আধা ঘণ্টামান লাগিছে আকৌ ঠিক তেনেকৈ বেংগলী গাৰ্লছৰ যিটো মানে ডাঙৰকৈ পূজা পাতে তাত সোমাওঁতে প্ৰায় আধা ঘণ্টামান লাগিছে আপোনাক ইতিমধ্যে ভিডিঅ' চাগে দেখা পালে কেনেকুৱা মানুহৰ ভিৰ মানে একদম মানে আগতে মানে অষ্টমী দিনাখন যাওঁ সেইকাৰণে ভিৰটো কম থাকে আৰু এইবাৰ অষ্টমী দিনাখন গৈছোঁতো ভিৰ পূৰা বেছি হৈছে আৰু আচলতে মানে ভিৰ যদিও ভিৰ আছে বঢ়িয়া লাগিছে চাই পেলাই বিশেষকৈ মানে বেংগলী গাৰ্লছৰ যিটো মানে পূজা মণ্ডপ বনাইছে একদম আল্টিমেট বনাইছে গতিকে এই পূজা ভিডিঅ'টো আহিনে সেই যদি ভিডিঅ' চাই ভাল লাগে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব চাই যদি এতিয়াও ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব আৰু 4:30 টিপি দিব যাতে মই দি আগতো ভিডিঅ'বোৰ নটিফিকেশ্যন লগা পোন প্ৰথমে পাই যায় তেন্তে আজিলৈ আহিছোঁ জয় আহোম।